नमस्कार व्यूअर्स, बहुत निर्मुरत मैं आज एटा वीडियो दिसियो। आज मैं इते गुरुत्वपूर्ण कथा कब ओलाइसो। एजे राभा राभा जाति आसे, राभा जाति हकल काम नाय, তেওঁলোকৰ কোনো ভাষা নাই আৰু নিজকে জনজাতি বুলি কয়। আচলতে সিহঁতে লাজ কৰিব লাগে, আৰু কি আছে সিহঁতৰ? কোনোমতে কাপোৰ পিন্ধিব জানিছে, অলপমান ডিজাইনিং কাপোৰ পিন্ধিছে, তাৰপিছত অলপমান কি বুলি কয় এইটো বাৰু দিছি নহওক পাহৰি থাকিলোঁ, এই যে নেকলেছ কিছুমান ট্ৰেডিশ্যনেল নেকলেছ বুলি কয় সিহঁতে, এইবোৰ মানুহে আৱিষ্কাৰ কৰিব পাৰে কিন্তু ভাষা মানুহে আৱিষ্কাৰ কৰিব নোৱাৰে। ভাষা উৎপত্তি হয়, নিজে নিজে উৎপত্তি হয়। মই নাজানো এই ৰাভাসকলক ৰাভা বুলি কোনে স্বীকৃতি দিছে, কোনে নিজকে তেনেকুৱা কৈছে। মই যিহেতু মই ইতিমধ্যে ক'লো যে ৰাভাসকলৰ নিজা ভাষা নাই, তেওঁলোকে জনজাতিৰ মৰ্যাদা লাভ কৰাৰো অধিকাৰ নাই। তেওঁলোকে সুস্থ অনুসূচীৰ যিটো দাবী কৰি আছে, সেই দাবী কৰাৰো অধিকাৰ নাই। গতিকে মই মোৰ কথা এইখিনিতে সামৰিলোঁ। ধন্যবাদ।